2022 বৰ্ষত বিভিন্ন অভিজ্ঞতাৰ সাক্ষী হল কাজিৰঙাৰ পৰ্যটক কেবাবাৰো বন্যপ্ৰাণীয়ে পৰ্যটকলৈ ললে সুসা বিৰল অভিজ্ঞতাৰ দৃশ্য বন্দী হল বহুতৰে কেমেৰাত অসম গৰব এখিগা গৰু দৃশ্য হল বন্দী চাকৰুদ্ধকৰ দৃশ্যই দখল কৰিলে সংবাদ শিৰোনাম বছৰটোৰ অন্তিম দিনটোত দেখা গল এই অনুৰূপ দৃশ্য কাজিৰঙাৰ পৰ্যটকৰ বাহনলৈ সুসা ললে গৰে শিহৰণকাৰী দৃশ্য বন্দী হল পৰ্যটকৰ কেমেৰাত আৰু এনেদৰে 2022 বৰ্ষত বিভিন্ন অভিজ্ঞতাৰ সাক্ষী হল কাজিৰঙাৰ পৰ্যটক কেবাবাৰো বন্যপ্ৰাণীয়ে পৰ্যটকলৈ ললে সুসা বিৰল অভিজ্ঞতাৰ দৃশ্য বন্দী হল বহুতৰ কেমেৰাত অসম গৌৰৱ এশিঙীয়া গড়ৰ দৃশ্য বন্দী হল কেমেৰাত চাকৰুদ্ধকৰ দৃশ্যই দখল কৰিলে সংবাদ শিৰোনাম বছৰটোৰ অন্তিম দিনটোত দেখা গল এই অনুৰূপ দৃশ্য কাজিৰঙাৰ পৰ্যটকৰ বাহনলৈ সুসা ললে গড়ে এই শিহৰণকাৰী দৃশ্য বন্দী হৈ ৰল পৰ্যটকৰ কেমেৰাত Deu assim, me deu assim.